মৰুবনৰ ছাত থিয় হৈ ভাবিছা জানো কেতিয়াবা অপেক্ষাৰ বিমূৰ্ত ছবিখনৰ কথা? যদি জানিব খোজা সুধিবা শুকান পাত সৰি নাঙঠ হোৱা গছবোৰক। অপেক্ষা মানেনো কি? সুধিবা তুমি মৰুভূমিৰ পানীৰ সৈতে খেলাৰ কিমান মাহ উকলি গ'ল। সেই অকমান ৰৈ দিয়া তুমি, জীৱনৰ পাতত অকমান জিৰাই লোৱা। বোলা না গছজোপাৰ তললৈ, কিজানিবা প্ৰশ্ৰয়ৰ আশা বিচাৰি পাওঁ। কেতিয়াবা শুকান পাতবোৰ দেখি মনত পৰেনে তোমাৰ বসন্তৰ সেউজীয়াৰ মাদকতা? কেতিয়াবা চুই চাইছা জানো শৰতৰ শেৱালিৰ শুভ্ৰতা? সদায় শুনি অহা ৰক চঙৰ এৰি অনুভৱ কৰিছা জানো চিলিৰ মেণ্ডলিনৰ সুৰটিক? ভাবিছা জানো বসন্তত কিয় জানো কুলিয়ে মাতে? বিহুৰ আগমনত কিয় ইমান ভাল লাগে কুলিৰ মাতটি? শুনিছা জানো? গৈ থকা বাটত কেতিয়াবা কুলিৰ মাতটি শুনি ৰৈ দিছা জানো তুমি? সময়ৰ সোঁতত বৈ গৈছো আমি, জীৱনৰ চাকনৈয়াত পৰি বিভ্ৰান্ত হৈছো আমি। আজি অপেক্ষা মাথো সময়ৰ, অপেক্ষা মাথো এটি হাঁহিৰ। কেতিয়াবা ভুলতেও কৰিছে জানো অপেক্ষা হাঁহিৰ মাজত অকমান দুখ পাবৰ বাবে? আমি অপেক্ষা কৰো মাথো সুখৰ বাবে, আৰু পাহৰি যাওঁ যে দুখৰ বাবেই সুখৰ সমাহাৰৰ পৰিতৃপ্তি আছে। হেই শুনা না, তোমাৰ মনত আছেনে? নাই চাগে, তথাপি আজিও মই ৰৈ আছো তোমাৰ বাবে। সেই একেখন চহৰৰ একেটা পথতেই ৰৈ আছো, কিজানিবা দেখা পাবই তোমাক তোমাৰ সেই ফুলাম ছাতিটিৰ সৈতে। মৰুবনৰ কোনো এটি অজান ৰাস্তাৰ বিভ্ৰান্ত পথিক মই। সেইবাবেই চাগে আছে মোৰ অপেক্ষা মাথো সময়ৰ, অপেক্ষা মাথো তোমাৰ লগত এবাৰ সহাৰ। সময়ৰ চাকনৈয়াত কিজানিবা আকৌ তোমাক লগ পাওঁ, তাৰেই অপেক্ষা কেৱল